হেল্ল গাইজ, এয়া টুপি পিন্ধি ৰেডি হৈছোঁ নতুন বছৰ আদৰিবৰ কাৰণে। আজি ভাড়াঘৰৰ সকলোৱে মিলি এসাঁজ খাব লাগিব। অৱশ্যে দাদা নাই, মানে অ'নাৰজন নাই, তেখেতক মিছ কৰিম। দাদা বহুত বিন্দাছ হয়, দাদা থাকিলে ভাল লাগে। বিভিন্ন ধৰণৰ আঞ্জা, বিভিন্ন ধৰণৰ মাংসৰ সোৱাদ দিয়ে। বিভিন্ন ধৰণৰ মাংস নহয়, মাংস চিকেনেই হয়, বা বিভিন্ন ধৰণে বনাই সোৱাদ দিয়ে। আৰু অন্য কথাটো হ'ল যে আগতে সৰু থাকোঁতে আমি কি কৰোঁ, আজি 31 তাৰিখে একদম নন ষ্টপ চিনেমা যে দিয়ে ডিডি 1ত, মানে মোবাইলটো DD2 হ'ব নেকি মোৰ চলতে, তাতে বহি আমি কণ্টিনিউ অকল চিনেমাই চাওঁ। আকৌ ৰাতি যিটো অনুষ্ঠান দিয়ে DD1ত, সেইটোকে চাওঁ। আজিকালি মানুহবিলাক ব্যস্ত হৈ পৰিলে, যান্ত্ৰিকতাৰ মাজত সোমাই পৰিলে। যদিও অৱশ্যে আজি লগে ভাগে এসাঁজ খাবলৈ সেইবোৰ সাজু হোৱাৰ কাৰণে ভাল লাগিছে। আপোনালোকক আজি কেনেদৰে উপভোগ কৰোঁ আমি দেখাম। আহকচোন ভিডিঅ'টো আমি চাই থাকোঁ। এয়া গাইজ, আমি ৰেডি কৰিছোঁ লাহে লাহে, এইপিনে মিউজিক ছিষ্টেমৰ কাৰণে, এইপিনে জুই জ্বলাবৰ কাৰণে। আমাৰ এয়া আমাৰ সঞ্জয় লাগি আছে জুই জ্বলাবৰ কাৰণে, ধোঁৱাময় হৈ গৈছে। চ' ভিডিঅ'টো চাই থাকক, আজি আমি কেনেদৰে এনজয় কৰোঁ সকলোবিলাক আপোনালোকক দেখাম। গুৱাহাটীৰ ভাড়াঘৰত থাকিও যে আমি ঘৰৰ নিচিনাকৈ আজি উপভোগ কৰিবলৈ এটা সুবিধা পাইছোঁ, তাকে আপোনালোকক দেখাম। এয়া খৰি বিচাৰি আছে নেকি? খৰি নহয়, ইটা খানা, ইটা বিচাৰি আছে খানাৰ কাৰণে। আলু, পিঁয়াজ, নহৰু, আদা সকলোবিলাক ৰেডি কৰিছে। এইটো কয়লাৰ জ্বলাবলৈ চেষ্টা কৰি আছে। ইয়াতে আজি মাংস পুৰিব লাগিব। সেইপিনে এজনে মিউজিক ছিষ্টেম ৰেডি কৰি আছে, বজাব পাৰিব নে নাই জানো। পাৰিব চাগে ন? এই আমাৰ মাংস বনি আছে। সঞ্জয় কি ধুনীয়া মাংস বনাইছে! এই আমাৰ সঞ্জয়ক দেখাই দিছোঁ, আগতে আপোনালোকে দেখা পাইছে। এইজন আপোনালোকে বৰ বেলেগ ধৰণে দেখা পাইছিলে মিমিক্রি কৰোঁতে। এই আমাৰ বাইদেউ, আপোনালোকে দেখিছে সঞ্জয় খাইছে, স্পেচিয়েল ৰেচিপি বনোৱা নাই, খাইছে। অকল টিংকুদাৰ নামটোৱে মন আছে আৰু। চ' আমাৰ এজন ভাল ক্ৰান্তিবীৰ হয় আমি। এই 31 ডিচেম্বৰ শুভ দিনটোত, শুভ দিন মানে কি, ভাল দিন নহয় অসমীয়াৰ কাৰণে, বৰ ভাল দিন চলি থকা নাই। তথাপি আমি আজি আনন্দ কৰিছোঁ ককাই ভাইৰ মাজত, আমাৰ ভৱিষ্যতটো ভাল হওক। আজি এই শুভ মুহূৰ্ততে আমাৰ এজন বন্ধুসুলভ ভাতৃৰ বাৰ্থডে আছে। চ' আমি বাৰ্থডেটো চেলিব্ৰেট কৰিবৰ কাৰণে চলাই আছোঁ।